গাইজ নমস্কাৰ অনামিকা ইউটিউব চেনেলৰ সকলোকে স্বাগতম জনাইছোঁ আশা কৰোঁ সকলোৰে ভাল বুলি মোৰ বৰ্তমান বহুতে ভাল আৰু কিয়নো ভাল কৈ আছোঁ আপোনালোকক ইমান ধুনীয়া বতৰ গাইজ আৰু মোৰ মনত পৰে মানে একদম ভিডিঅ' যেতিয়া গাড়ীত বহোঁ তেতিয়াহে ভিডিঅ' ষ্টাৰ্ট কৰিবলৈ মন যায় তো এনেকুৱা অৱস্থা হৈ আছে বাকী এই পিছফালে দেখিছেনে গোটেইবিলাক এনেকৈ বহি লৈছে আৰু এনেকৈ গৈ আছোঁ ক'ত মোৰ পেহীহঁতৰ ঘৰত বহুত দিনৰ মূৰত মানে আজি পেহীক লগ পাম বহুত মনটো ভাল লাগি আছে আৰু যাই বহুত মানে কি ক'ম আৰু বৰষুণ দি আছে তো ঠাণ্ডা ঠাণ্ডা অনুভৱ কি ক'ম কি বুজাম আপোনালোকক ইমানে ধুনীয়া লাগিছে বাকী ফালে মিষ্টাৰ আছে সেনেকৈ গৈ আছোঁ আৰু একেবাৰে ভিডিঅ'টো শেষলৈকে চাব কি কি কৰোঁ কি নকৰোঁ আপোনালোকক গোটেইখিনি শ্বেয়াৰ কৰি থাকিম চ' ভিডিঅ'টো চাই থাকিব গাইজ সেই গাইজ সেয়া চাব পাৰে আকৌ যোৱাকালি আৰু মানে মোৰ ভিডিঅ' কৰা নহ'ল কাৰণ বহুত মানে ভিডিঅ' কৰিব মন নগ'ল আৰু সেইকাৰণে মই ভিডিঅ' নকৰিলোঁ আৰু আজি অলপ ওলাই আহিছোঁ য'ত বহি আছোঁ তাতে এখন হোটেল হয় বাৰু আৰু এই হোটেলখনত ধুনীয়া চিঙৰা বনাই চাহ বনাই ধুনীয়াকৈ চিঙৰা চাহ খাই ল'লোঁ আৰু ভাবিলোঁ ইয়াতে অলপ ভিডিঅ' বনাওঁ আপোনালোকৰ লগতো কথা পাতোঁ ইফালে হৈছে মুনু আৰু গাইজ মই একদম পান খাই মোৰ জিভা অৱস্থা নাই একদম পূৰা ৰেড ৰেড হৈ গৈছে তো বহুত দিনৰ মূৰত পানটো খালোঁ আৰু গাইজ ভাবিছোঁ আপোনালোকক দেখাওঁ ইমান ধুনীয়াকৈ ইয়াতে মানে আণ্টি এজনীয়ে চিঙৰা চাহ বনাইছে গৰম গৰম ধুনীয়া চিঙৰা বনাই চিঙৰাটো খাই বহুত ভাল লাগিলে ভাবিছোঁ আপোনালোককো দেখাওঁ চ' চাওকচোন আৰু এইফালে চাব পাৰে ইমান ধুনীয়াকৈ পূৰা বনাই আছে আৰু মই মানে কেইটামান লৈ যাম সেইকাৰণে পূৰা গৰমে গৰমে বনাই দিছে তো সেয়ে আৰু চাই থাকক তো গাইজ আজি হৈছে নেক্সট ডে যোৱাকালি আৰু ভিডিঅ' কৰিবলৈ মন নগ'ল মানে মোৰ লগত কিবা ওলোটা পোলোটা হৈ আছে ভিডিঅ' কৰিব আৰু লাষ্টত মন নাযায় এনেকুৱা হৈ আছে আৰু গাইজ এইফালে চাওক আমাৰ ঘৰত আজি বাৰ্থডে আৰু এই পিছফালে আছে ন মেডামগৰাকী সেইগৰাকীৰে আজি বাৰ্থডে হয় তো তাই নিজৰ বাৰ্থডে নিজে পূৰা কাম চাম কৰি আছে মানে একদম পূৰা বেলুন চেলুন ফুলাই আছে ডেক'ৰেশ্যনৰ কাৰণে আৰু মই এনেকৈ অলপ ওচৰতে বহি আছোঁ সিহঁতৰ বাকী সেই আৰু গাইজ আৰু এইফালে চাওক জান আৰু এইফালে হৈছে কাবেৰী তাইক পূৰা হেল্প কৰি আছে গাইজ আৰু মোক তাই একদম ৰান্ধনি বনাই দিছে দেই গাইজ পূৰা মোক মই নাজানো বনাবৰ কাৰণে কিন্তু তাই মোকেই ৰান্ধনি বনাই দিছে আজি কি বনাওঁ নাজানো আৰু বাকী সেই ডেক'ৰেশ্যনৰ কাৰণে এইবিলাক দিল চিল কিবা কিবি কি বুলি কয় নাজানো আৰু তো দেখাইছোঁ চব চাই থাকিব গাইজ এফালে পূৰা চাওক একদম ঘামি জামি অৱস্থা নাই কেক চেক কটা হৈ গ'ল আপোনালোকে দেখাই পাইছে আৰু এইফালে এতিয়া কিবাকিবি মানে বনাইছোঁ মই আজি পূৰা ৰান্ধনি হৈ গৈছোঁতো সেইকাৰণে মানে পূৰা একদম ঘামি জামি অৱস্থা নাই মানে গাইজ পূৰা জোৰ ওচৰত থাকিলে এনেকৈ হৈ যায় আৰু সেয়া আৰু কি কি মই কিন্তু দেখাব নোৱাৰিলোঁ আপোনালোকক কিবাকিবি বনাইছোঁ আৰু গাইজ চিম্পুলকৈ মানে তো সিহঁতক খুৱাই লওঁ আৰু আপোনালোকক লগ পাইছোঁ তো গাইজ এয়া চাওক একদম লাষ্টত কেক চেক কটাৰ পিছত এনেকে মানুহ আহি পালে কেনেকুৱা লাগিব কওকচোন গাইজ আমাৰ মানে তো হে সিম্পলকে বার্থডেটো হেৰি হ কৰা গৈছে সেলিব্রেট কৰা গৈছে ঘৰতে সেলিব্রেট কৰিলে আমাৰ আছে মানে মা বাহিৰ যাব নোৱাৰে কাৰণে মানে ঘৰতে আজি সেলিব্রেটটো কৰিলো একদম সিম্পলকে যি কি নহওক তাই মনটো যাতে ভাল হলে হল আৰু গাইজ আৰু হে আৰু আজি তাইকো আশীর্বাদ কৰিব যাতে তাই বহুত ভালকে যাওক দিনবিলাক আৰু হে আৰু চাই থাকক একদম এতিয়া কেক চেক কটা হৈ গ'ল আমি এতিয়া আৰু কিবা কিবি খাওঁ খোৱাৰ পিছত আৰু মানে কি তাৰ ফ্ৰেণ্ডবিলাক আহিব ফ্ৰেণ্ডছ আহি খাই চাই যাব তো হে আৰু চাই থাকক একেবাৰে ভিডিঅ' শেষলৈকে তো গাইজ এফালে পূৰা চাব পাৰে বাৰ্থডে গালৰ ধৈৰ্য নাই আৰু এনেকৈ পূৰা গিফ্ট ওলাই লৈছে চাবৰ কাৰণে আৰু আমিও এনেকৈ বহি লৈছোঁ আৰু তাইক চাবৰ কাৰণে আৰু গাইজ
তো হে আজি ভিডিওটো ইমানতে সামৰণি মাৰিম বুলি ভাবিছো যদি ভিডিওটো চাই ভাল লাগিছে গুটেখিনি তেন্তে হলে লাইক কমেন্ট শেয়ার সাবস্ক্রাইব কৰি দিব আৰু হাজিলে ইমানতে বাই বাই আৰু এনেকৈ কিতেবা ঘৰত ভাল লাগে সকলো লগতে সাজিলে বাই বাই গাইস। Thank you.